নমস্কার ডিটেম চেনেল কে স্বাগতম জনাই টি আইসিউ প্রথম খবর মাছ আজি পুয়া অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গক ভৰ্তি কৰোৱা হয় আইসিউ নেমকেৰ হস্পিটেলৰ আইসিউত ভৰ্তি কৰোৱা হয় জুবিন গাৰ্গক পুয়া হঠাৎ মূৰ ঘূৰাই অসুস্থ হোৱাৰ হস্পিটেল ভৰ্তি কৰা হয় জুবিনক নিউৰো বিশেষজ্ঞই চোৱা চিতা কৰিছে জুবিন স্নায়ু ৰোগত আক্ৰান্ত হোৱাৰ সন্দেহ হ'ব যদি আজি গোটেই আইচিউত অবজাৰ্ভেশ্যনখিনি চাই লৈ বুজো ঠিক ঠিক ঠাক আছে তেতিয়া আমি আইচিউ ৰুমলৈকে স্থানান্তৰ কৰোঁ যদি ৰুম অলৰেডি মই বুক কৰি ৰাখি থৈ দিছোঁ তেওঁৰ কাৰণে গতিকে ইয়াৰ পৰা অলপমান ভাল পাৰিছিলে ৰুমলৈকে স্থানান্তৰ তেওঁৰ আগৰ পৰাই যিখিনি আছে গোটেইখিনি ব্লাডৰ পৰা বাকী ভাইটেল যিখিনি গোটেইখিনি টেষ্ট কৰিব লাগিব কৰি উঠি কিহৰ কাৰণে পৰি গৈছিলে সেইটো নিৰীক্ষণ কৰিব লাগিব কৰি লৈ ফাৰ্ষ্ট আমি ডায়েগনচিছটো কৰিব লাগে ডায়েগনচিছ হোৱাৰ পিছত তেতিয়াহ'লে আমি গম পাই যাম কি হয় আৰু কি কি পৰীক্ষা কৰি কি ধৰণে ট্ৰিটমেণ্টটো কৰিব নাই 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 তেনেকুৱা নাই তেওঁক মাতিলেও মাতি ৰেচপণ্ড কৰিব পৰা হৈ আছে গতিকে মই এতিয়া তেওঁলোকৰ ওচৰলৈকে গৈয়ে পোৱা নাই গৈ চাই লওঁ চাই লৈ গোটেইখিনি পিছত এইখিনি ইচিজি চিচিজি কৰা হ'ল ব্লাড প্ৰেছাৰ চোৱা হ'ল ব্লাডৰ টেষ্টখিনি এতিয়া নৰ্মেল টেষ্টিং কৰা হৈছে ৰিপৰ্ট আফটাৰ এইপিনে দিৱালীলৈ মাথোঁ মাজত আৰু কেইটা মাটি দিৱালীৰ পূৰ্বে এতিয়া উচ্চতম ন্যায়ালয়ৰ পৰা আহিল এক গুৰুত্বপূৰ্ণ ৰায়দান প্ৰদূষণ সৃষ্টিকাৰী আতচবাজীৰ নিষেধাজ্ঞা উচ্চতম ন্যায়ালয় কঠোৰভাৱে কাৰ্যকৰী কৰিবলৈ সকলো ৰাজ্যবাসীলৈ নিৰ্দেশ সুপ্ৰিম কোৰ্টৰ মুকলি কৰা হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান পুনৰ মুকলি হোৱাৰ লগে লগে এতিয়া উদ্যানখনলৈ সোঁত বৈছে শ শ দেশী বিদেশী পৰ্যটকৰ ইপিনে ৰাজ্যিক কেবিনেটৰ সিদ্ধান্তসমূহৰ সন্দৰ্ভত মন্ত্ৰী জয়ন্তমল্ল বৰুৱাৰ এক সংবাদ দিৱালীৰ পূৰ্বে কিছু সিদ্ধান্ত গ্ৰহণ কৰিলে ৰাজ্যিক কেবিনেট পাঁচখন জিলাত দিয়া হ'ব ভূমিপট্টা বসুন্ধৰা দুই আঁচনিৰ জৰিয়তে মৰিগাঁও শোণিতপুৰ বঙাইগাঁও গোৱালপাৰা আৰু ডিব্ৰুগড়ৰ 2538টা পৰিয়ালক দিয়া হ'ব ভূমিপট্টা এই সন্দৰ্ভত চাওঁ হওক আমাৰ এক প্ৰতিবেদন ডিচেম্বৰ মাহৰ 1 তাৰিখৰ পৰা আৰম্ভ হ'ব জুলাইৰ পৰা নৱেম্বৰলৈ যিটো এৰিয়াৰ থাকিব জুলাইৰ পৰা নৱেম্বৰলৈ এই জুলাই আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰ এই 5 মাহৰ যি এৰিয়াৰ থাকিব এই এৰিয়াৰখিনি দুটা ইকুৱেল ইনষ্টলমেণ্টত 2024 চনৰ জানুৱাৰী আৰু এপ্ৰিল মাহত ইয়াক প্ৰদান কৰা হ'ব গতিকে আজি ৰাষ্ট্ৰীয় কৰ্কট সজাগতা দিৱস আৰু ইয়াৰ লগতে সম্পত্তি ৰাখি ডিব্ৰুগড়ত উৎপাদন কৰা হৈছে কৰ্কট ৰোধক ধান কিলোমান হ'ব চাউল চাউলটো 8000 কিলোমান হ'ব আমি এইটো বিক্ৰী কৰিম আৰু কৰ্কট ৰোগৰ কাৰণে এই বেমাৰটোৰ কাৰণে ভাল বুলি কোৱা শুনিছোঁ